তোমালোকক স্বাগতম জানাইছো তোমালোকৰ মৰম চেনেল মেথ সমলৈ মই দীপাংকৰ আজি আমি এডভান্স ম্যাথমেটিক্সৰ যেটো প্ৰথম চেপ্টাৰ চেপ্টাৰ নম্বৰ 1 সংহতিৰ কথা আলোচনা কৰিম ঠিক আছে তে সংহতি চেপ্টাৰটো সাম এতিয়া পার্ট 1 পার্ট 2 পার্ট 3 এটাকে আহি থাকিব ঠিক আছে তোমালোকে ধুনিয়াকে চাই গৈ থাকিবা ধুনিয়াকে গৈ থাকিম আমি ঠিক আছে এতিয়া তাৰ কথা কতেমান কথা কও কথাকিটা কোন বন্ধি শুনিবা তে কথাকিটা হল মই এই ভিডিওটোৰ তলত কিছুমান ভিডিওৰ লিংক দি দিম আমাৰ অলৰেডি জি জি ক্লাছ অলৰেডি হৈ গল যিকিটা চেপ্টাৰ কৰোৱা হল তাৰ গুটেই লিংক বিলাক মই তলত দি দিম তোমালোকে যিকোনো এটা চেপ্টাৰ উঠাবা হেকিটা চেপ্টাৰ কৰিব পৰা জানে ধৰা চেপ্টাৰ নম্বৰ 3 চেপ্টাৰ নম্বৰ 5 তে এবিলাকৰ লিংক মই তলতে দিম চেপ্টাৰ নম্বৰ 7 তে হেবিলাকো তোমালোকে কন্টিনিউ কৰিবলৈ কৰিব পৰা ইচ্ছা কৰিলে বহুত হংকালে 2-3 মাহতে হেক কৰিবলৈ হেকে কৰিব পৰা এডভান্স ম্যাথমেটিক্স ঠিক আছে ওকে তে তোমালোকে কোনবা এটা চেপ্টাৰ কন্টিনিউ কৰিবা আৰু এটো চেপ্টাৰ ষ্টার্ট কৰিছো আৰু যদি ভাবিছে এটো চেপ্টাৰ ষ্টার্ট কৰো কৰিব পৰা বুলি ভাবিছে মই একেলগে দুটা চেপ্টাৰ কৰো তে কৰিব পৰা ঠিক আছে ওকে নেক্সট মই যিখিনি লিংক আছে সেই গুটে লিংকখিনি মই কমেন্ট বক্সত দিম ফার্স্ট কমেন্টটো মুৰে পাবা সেই কমেন্টটোতে গুটেখিনি লিংক পাবা আৰু ডেসক্রিপশন বক্সটো তোমালোকে লিংকখিনি পাই যাবা ঠিক আছে ওকে নেক্সট আৰু আমাৰ এটা ধুনিয়া এপস আছে হ'নে ম্যাথসাম এপস প্লে ষ্টোৰত গৈ পলা সেই ম্যাথসাম এপসটো ডাউনলোড কৰি ললেও তুমি তাতো কিবা আছে চেপ্টাৰ তাৰ তোমালোকে চাই ধুনিয়াকে আগবাঢ়ি থাকিব পাৰা ঠিক আছে চব ধুনিয়াকে কৰা হৈ আছে ওকে তে আমি সংহতিটো চেপ্টাৰটো ইমান ধুনিয়াকে চাম ইয়াৰ পৰা যাতে এক মাৰ্কো নাযায় আৰু এক মাৰ্ক হোৱা যায় ঠিক আছে ওকে তে ইয়াত আমাৰ তিনিটা অনুশীলনী আছে চাৰিটা অনুশীলনী পাম 1.1 1.2 1.3 আৰু 1.4 চাৰিটা অনুশীলনী পাম ঠিক আছে এই চাৰিটা অনুশীলনী ধুনীয়াকৈ কৰিম এনেকুৱাকৈ কৰিম যাতে এক মাৰ্কো ইফাল সিফাল নহয় ঠিক আছে তে মজাকৈ কৰিম ওকে তে সংহতি যিটো চেপ্টাৰ আছে এই চেপ্টাৰটো তোমালোকেতো আগত পাই আহিছা তে এই চেপ্টাৰটো কিহত পাইছা ক্লাছ 9 এডভান্স ম্যাথমেটিক্সত অলৰেডি পাই আহিছা ঠিক আছে তে সংহতি মানে এটো কি জানাই সংহতি হল কোনো বস্তুৰ কি ঠোপ সকলোৱে জানাই কাৰণ ক্লাছ 9ত তোমালোকে যেতিয়া ক্লাছ 9ত আছিলা মানে অকণমান টিকলা আছিলা টিকলা থাকোঁতে ক্লাছ 9ত গোটেইখিনি পাই আহিছা সংহতি চেপ্টাৰটো ঠিক আছে তে সংহতি সেই তাৰে অকণমান ওপৰ লেভেলত আমি কিবা কিবি অলপ পাম সেইখিনি চাম ঠিক আছে তে সংহতি বুলি ক'লে জানাই সসীম সংহতি অসীম সংহতি ৰিক্ত সংহতি একক সংহতি এইবিলাক ক্লাছ 9তে পাই আহিছা ঠিক আছে তে ক্লাছ 10ত তেনেকৈ বিশেষ সেইবিলাক নাই বাৰু য'ত যি পাম ধুনীয়াকৈ চাম পইণ্ট টু পইণ্ট চাম চব বুজি পাম ঠিক আছে অ'কে তে চিধা চিধিকে যদি মই এতিয়া কওঁ সংহতি বুলিলে কি বুজায় সংহতি বুলিলে কি বুজায় কোনো বস্তুৰ ঠোপক একেলগে কি বুলি কয় সংহতি বুলি কয় ঠিক আছে তে সংহতি সদায় কি বন্ধনীৰ ভিতৰত লিখা হয় দ্বিতীয় বন্ধনীৰ ভিতৰত লিখা হয় ধৰা এইটো এটা সংহতি গ'ল 1, 2, 3, 4, 5 পাঁচটা ধৰা মৌল আছে এটা এটা কি মৌল ইয়াত কেইটা মৌল আছে পাঁচটা মৌল আছে এইটো ধৰা এটা সংহতি মই ল'লোঁ এ পাইছে ক্লাছ 9ত ধুনীয়াকৈ এইবিলাক ঠিক আছে অ'কে তে কথাখিনি ক'লোঁ তে সংহতিৰ কথা অকণমান ক'লোঁ তে আমি এটা কাম কৰোঁ 1.12 ষ্টাৰ্ট কৰোঁ ফাৰ্ষ্ট 1.1ৰ একদম অনুশীলনীলৈ যাওঁ বিশেষকৈ তেনেকৈ এতিয়া ডিপকেবিলাক বুজোৱাৰ কোনো প্ৰশ্নই নাই কাৰণ সংহতি তোমালোকে কি জানাই ঠিক আছে কাৰণ ক্লাছ 9ত পাই আহিছা আৰু ময়ো ক্লাছ 9তে সংহতি চেপ্টাৰটো কৰাইছোঁ ঠিক আছে মজাকৈ কৰাইছিলোঁ তে আমি এতিয়া সংহতি চেপ্টাৰ 1.12 চাম ঠিক আছে এতিয়া শুনিবা কাহিনী শুনিবা আৰু কি কৈছিলোঁ ম্যাথসাম এপটো ডাউনলোড কৰি ল'বা ঠিক আছে অ'কে আৰু প্লে'লিষ্টত কি চৰি তলৰ ডেছক্ৰিপশ্যন বক্সত ভিডিঅ'বিলাকৰ লিংক পাবা লিংকবিলাক চাবা আৰু মানে লিংকবিলাকত গৈ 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 ভিডিঅ'বিলাক ধুনীয়াকৈ চাবা ঠিক আছে সেইখিনি কথা ক'লোঁ আৰু এটা কি কথা ক'লোঁ তোমালোকে এটা কাম কৰিবা মই ভিডিঅ' যে চাবা তোমালোকে এনেই ভিডিঅ' এনেকৈ উলিয়াই পেলাই চাই নাযাবা ঠিক আছে তোমালোকে ধুনীয়াকৈ এটা কাম কৰিবা কপি এখন উলিয়াবা আৰু কপিখনত ধুনীয়াকৈ প্ৰতিটো কথা একদম নোট কৰি যাবা এবাৰ নোট কৰিলে আৰু হৈ গ'ল দ্বিতীয়বাৰ ভিডিঅ'টো চোৱাৰো কোনো প্ৰয়োজন আছে বুলি মই নাভাবোঁ ঠিক আছে আৰু যোনে যোনে সংহতি চেপ্টাৰ জানা ধুনীয়াকৈ দৌৰ মাৰিব পৰা পিছৰ চেপ্টাৰটোলৈ ঠিক আছে অ'কে ঠিক আছে তে আমি এতিয়া এটা কাম কৰোঁ সংহতিৰ আমি 1.12 ষ্টাৰ্ট কৰোঁ তাৰ আগতে এটা কথা কম ভাবিছিলোঁ সংহতি যিটো চেপ্টাৰ তাত সূত্ৰ কিছুমান আছে কি আছে সূত্ৰ তে আমি ধুনীয়া ধুনীয়া কিছুমান সূত্ৰ পাম এ ইউনিয়ন বি এন অফ এ ইউনিয়ন বি এনে কিছুমান সূত্ৰ পাম এইবিলাক কি এন আহিছে এইবিলাক কম বাৰু তে সেই সূত্ৰ যিবিলাক থাকিব মই তোমাক এনেকুৱাকৈ শিকাম এটা সূত্ৰ মুখস্থ কৰিব নালাগে গেৰেণ্টি গেৰেণ্টি এটা সূত্ৰ মুখস্থ তুমি প্ৰশ্নটো দেখাৰ লগে লগে কোনটো সূত্ৰ পৰিব কেনেকৈ পৰিব কেনেকৈ ভাবিবা একদম দিমাগত আহি যাব অ' এইটো প্ৰশ্নত এইটো সূত্ৰ অ' এইটোত এইটো কৰিব লাগিব এটা সূত্ৰ মনত ৰাখিব নালাগে আৰু যদি ভাবিছা মনত ৰাখোঁ ৰাখিব পাৰা কিন্তু মই এনেকুৱাকৈ শিকাম তোমালোকে এটা সূত্ৰও যাতে কি কৰিব নালাগে মনত ৰাখিব নালাগে ঠিক আছে তে আমি ষ্টাৰ্ট কৰোঁ 1.12 অ'কে তে আজি আমি 1.1ৰ ফাৰ্ষ্ট কুৱেশ্যনটো চাম ঠিক আছে তে মজাকৈ কৰিম এটা কুৱেশ্যন ধুনীয়াকৈ নোট কৰি গৈ থাকিবা একদম মজাকৈ শিকি যাম এটা কুৱেশ্যন নোৱাৰা নহয় সংহতি যিমান মাৰ্কছ আহিব সিমান মাৰ্কছ পাম লাগিলে যি কুৱেশ্যন নাম ঠিক আছে অ'কে ঠিক আছে তে আমি ষ্টাৰ্ট কৰোঁ তে প্ৰথম কুৱেশ্যনটো কি দিছে বাৰু একদম সহজ কুৱেশ্যন কোনটোনো টান চবেই সহজ ঠিক আছে এটা এটাকৈ ধুনীয়াকৈ শিকিম এক মিনিট ৰবা অকণমান থোৰা চা ব্ৰাইটনেছ বঢ়া যাতে অ'কে অ' থোৰা চৰু কওক অ'কে চোৱা সংহতি যিটো আছে প্ৰথম প্ৰশ্নটো কি দিছে এক নম্বৰটো সংহতি এ ইজ ইকুৱেল এইটো এটা সংহতি দিয়া আছে অ'কে অ'কে এ ইজ ইকুৱেল
x such that x belongs to n aru x less than equal 10 likha ase thik ase okay ta fire babe tolot dia bila kor ninnoy korbo dise ekebar pani question question to tokhon udom ne ta sidha sidhi ke tu korile kene korba duniya ke likhiba solution likhila likhila ta sidha sidhi ke ki likhiba songhoti ki bata dia ase ta duniya ke tumi given likhibo para ki dia ase given on duniya ke likha a is equal ki likha ase x such that lane ko dibo para na hole dot dot utao dibo para ki x such that x belongs aru jodi bhabisa moi 2x x speed ot chabo bisaru video tu 2x ot chabo para 1.5 to chabo para 1.25 to chabo akon speed ot jabo thik ase moi akon man lahe lahe pam thik ase tumalke agote osake kom paisa thik ase ta goi thaka jate sobe duniya ke buji pao aru jodi bhabisa akon speed cha 1.25 1.5 1.2 2x ot video logai chabo para thik ase e blak sob subidha ase te ki ase aru x less than equal kiman dia ase 10 eta less than buli koy janu ne sobe jana eta ki buli koy less than l2 nisina আগতে যেটা মই টিকলা আছিলু আগতে মই কি আছিলু টিকলা সবে জানা হনে দা কিছু মানে তেও খেলি মেলি লগা মই কইছো এটাল কি আছিল মই পাহৰি থাকো এটাল কি আছিল পাহৰি থাকো লেস দেন গেটার দেন কলে খেলি মেলি লাগে তেছ দেখিলু মই ও এটো দেখুন এল অর নিছিনা তে এল টুকে অকমান বেকা কৰি দিছে এল টুকে অকমান বেকা কৰি দিছে এল টুকে অকমান বেকা কৰি দিছে হৈ গছে কি লেস দেন তে এল এ হৈ আছে লেস দেন তে উল্টা টু গেটার দেন হল নে না হল এবলা মনত ৰাখে নেকি ओके ओके ते की कोले एक्स लेस देन इक्वल किमान दिस 10 दिया छे ते एतु सीधा सीधे की पद्धति दिया छे तुमलाई क्लास 9 तो पाइसे एतु की संगति एतु सीधा सीधे दिया छे विधि पद्धति लिखा छे की पद्धति विधि पद्धति ते विधि पद्धति थकिले दुनिया के तुमलाई तालिका पद्धति ले निलबा ते तालिका पद्धति निले की होबासु एक्स बिलोंग्स टू एन म आगोटे पुरा कइसिलु क्लास 9 तो थकबे एक्स बिलोंग्स टू एन एन बुली कइसे ते एन बुली कोले कोर पर स्टार्ट ह एन माने नेचुरल नंबर सीधा सीधे 1 2 3 4 5 6 7 8 এনে কেনে গই থাকিব কোলে গই থাকিব জিন্দেগী ফর হয়নে কোলে যাব ইনফিনিটি লাগে একদম গই থাকিব আর 9 10 11 12 জিন্দেগী মাটি খে হয়ে যাব আমি লুটি খাই মরি মরি যাব তে আমার নাম্বার লিখে নহব হয়নে ওকে তে ইয়াত তোমা এক্স টু ন্যাচারাল নাম্বার লব দিছে ঠিক আছে 1 অর পড়া লব দিছে ওকে লম বাৰু ওকে আৰু আমাৰ কাহিনী এটা কৈছে কি কৈছে সোৱা এক্স ৰ মানটো তোমাক লব দিছে দহত কৈ হৰু এই সিনডালে কি বুজাইছে হৰু দহত কৈ এক্স ৰ মানটো হৰু লব দিছে কিন্তু ইকুৱেল সিনডালে কি বুজাইছে দহক লব দিছে কি লব দিছে দহক লব দিছে তে সিধা সিধা আমি কি লম এন কৈছে এন বুলি কোৱা লাগিলে গম পালা 1 অর পৰা স্টার্ট লিখি কৈ থাকা 1 2 3 4 5 6 7 8 9 10 11 12 লিখি লিখি গৈ থাকিবা হানে লিখি গৈ নাথাকো এইখিনিতে কৈছে গেটার দেন ইকুৱেল দিয়া আছে তে গেটার দেন ইকুৱেল কিমান লিখা আছে 10 লিখা আছে তে সিধা সিধি কে 10 লৈকে হে হ'ব কো লৈকে হ'ব 10 লৈকে কিয় 10 লৈকে তে 10 তকে হৰু লব দিছে আৰু 10 ৰ সমানো লব দিছে ঠিক আছে আগত ধুনিয়াকে কৈছো তথাপিতো অকমান কৈছো আৰু ঠিক আছে ওকে তে ইয়া সিধা সিধি কে যদি মই কওঁ এটা কথা ইয়া যদি কিবা কাৰণত এনেকে থাকিলে হয় অকল সিনডাল ধৰা তলত নিদিলে এই সিনডাল নিদিলে ঠিক আছে তেতিয়া কিন্তু 9 লৈকে হল হয় তেতিয়া কি হল তেতিয়া কো লৈকে হল হয় 9 লৈকে ঠিক আছে এটা তলত তো ইকুৱেল সিনডাল দি দিছে যে 10 টো হ'ব কিটো হ'ব 10 টো হ'ব পালো বুজি একো নাই ওকে তে এতিয়া আমাক উলিয়াব দিছে n অফ a আৰু n অফ 5 n অফ a বুলি কলে এনেকে বৰা নাম্বাৰ অফ a আৰু নাম্বাৰ অফ 5 ঠিক আছে তে নাম্বাৰ অফ a মানে কি এটো দেখোন নতুন বস্তু আহিলে n লিখা আছে এটো কি বস্তু আকৌ শুনা এই বস্তুটো নতুন তোমালকে এটো আগতে আগতে এখিনি বস্তুটো ধুনিয়াকে পাই আহিছা তে কি পাই আহিছা আগতে বহুত সংহতি লিখি আহিছা ধৰা এটা সংহতি কৈছো এ ধৰা এটা সংহতি টিকলা এটা সংহতি দি দিছো 1 2 3 এটা সংহতি কিমান এ এটা সংহতি তা তিনটা মৌল আছে 1 2 কিমান 3 জানা সবে জানা ঠিক আছে কি লাগে ঠিক আছে তাকে এতিয়া সসন আৰু এটা সংহতি লিখি দিছো ধৰা মই বি তোমালোকে বি ধৰা সংহতিটোত মই লিখি দিছো কি লিখো এ বি সি ডি ঠিক আছে ওকে ওকে তে এখিলে তো এবলা কোন কাগতে দেখি আছে এটা নতুনকে খালি এটা বস্তু শিকি লওয়া একো নাই একেবারে সহজ আগত যদি এন এটা টিকলাকে লিখা হৈ থাকে আৰু মাজত যদি বেকেট এডালৰ মাজত এই আখৰটো যদি টম টমকে বহি থাকে তে কি হয় জানা নে সিধা সিধিকে এটা কথাই জানিবা এই সংহতিটো যিমানটা মৌল থাকে হেতু লিখি দিব লাগে কেটা আছে এটা দুটা তিনটা হেতু তিনি এটো তিনি এটো তিনি নহয় তিনটা মৌল আছে হেতু তিনি ওকে ওকে তে এটো যদি জানেকে কি লিখা থাকিব নাম্বার অফ বি বুলি কব তে নাম্বার অফ বি বুলি কলে কি বুজি পাম এই সংহতিটোত মানে বি সংহতিটোত কিমানটা মৌল আছে বি সংহতিত কেইটা মৌল আছে হিচাপ কৰা এটা দুটা তিনটা চাৰিটা চাৰিটা হগল হগল তে শেষে দেখোন শেষে হল কত শেষে হল ফিনিছ মানে বুজি পালা এটা যিয়ে নহওক সব পাৰিবা এইটো কি লিখিম নাম্বাৰ এটা প্ৰথমে উলিয়াব দিছে এইটো এইটো কি আছে নাম্বাৰ অফ এ তে কি ক'ব পাৰে নাম্বাৰ অফ এ নাম্বাৰ অফ স্মল এ নহয় এইটো কি লিখা আছে কেপিটেল এটা তেনেকৈ লিখিম মানে এইটো কৈছে এই সংহতিটোত কিমানটা মৌল আছে কেইটা আছে এটা দুটা তিনটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা নটা দহটা তে এন অফ এ কিমান হৈ গ'ল 10 এটা দেখুন আমার হলে হয়ে গেল তে লাস্ট নেক্সট লিখা আছে এন অফ 5 এন অফ 5 এন অফ কিমান 5 এটা মই কথা কওঁ এটো কি সংহতি বাৰু কব পাৰিবা 1 2 3 4 10 এটো সখিম সংহতি ঠিক আছে এবিলা কথা বাৰু ইয়াত নাই তথাপিতো মই কৈছো এটো কি সংহতি সখিম সংহতি সীমিত মৌল আছে না বহুত মৌল নাই যদি সিধাসি এন এন বুলি কলে এন টো কি সংহতি অসীম সংহতি গৈ থাকিব জিন্দেগি শেষ হৈ নাযায় কিন্তু এটোতো ৰখি গল না দহল তে সখিম সংহতি ঠিক আছে ওকে কিয় কলো শুনা এবাৰ আহিলে আমাৰ এখিনি
ব্যাকেটৰ মাজত কোন বহি আছে এটো সেকেন্ড ক্লোজাৰ নহয় এটো এনেকে লিখে কি এন অফ কি লিখিছে ফাই তে ফাই মানে কি আছিল মনত পেলুৱা ফাই কি সংহতি ফাই ৰিক্ত সংহতি ছাৰ কি সংহতি ৰিক্ত ফাই কি সংহতি ৰিক্ত সংহতি ফাইটো কি সংহতি সবৰে মনত আছে ফাইটো কি সংহতি ৰিক্ত সংহতি কাক বোলে ক্লাছ 9 ধুনিয়াকে কৈছিলোঁ জি সংহতিত কোনো মৌল নাথাকে তাকে কি সংহতি বোলে ৰিক্ত সংহতি তে ফাইটোত কিবা মৌল থাকে জানো ফাই যেটো সংহতি ফাই ফাই মানে কোনো নাই ফাই মানে কি কোনো নাই ৰিক্ত সংহতি ফাইটোকে কেতিয়াবা কেনেকৈ লিখে এনেকৈ লিখে এনেকৈ এইটো ফাই বা বেকেটৰ ভিতৰত যদি একো নাই ফাইটোকে এনেকৈ লিখে মানে কি এইটো মানে ফাই সংহতিটো এনেকৈও লিখে ঠিক আছে তে ফাই বা ইয়াৰ ভিতৰত কিবা দেখিছা নেকি আছে নেকি কিবা ইয়াত একো নাই আছে নাই তে সেইটোকে এনেকৈও লিখে এনেকৈও লিখে ঠিক আছে তে এইটো ফাই বুলি কয় আৰু বেকেট ধৰ এনেকৈ দি পেলাই একো নিলিখিলে গম পাবা ৰিক্ত সংহতি ঠিক আছে তে এইটো জানা তথাপিতো মই অকণ কৈছোঁ ফাইটো কি সংহতি ৰিক্ত সংহতি তে ৰিক্ত সংহতি কাক বোলে কোৱা যি সংহতিত কোনো মৌল নাথাকে কি নাথাকে কোনো মৌল একো থাকিব নোৱাৰে একো থাকিব নোৱাৰে তে একো থাকিব নোৱাৰে মানে কি আছে জিৰ' আন্দা তে এন অফ ফাই কিমান হ'ব জিৰ' চেষ্টে দুটা কুৱেশ্যন থাকে এন অফ ফাই মানে কি চিটা চাকে ভাবা ফাই ফাই কি ৰিক্ত সংহতি ৰিক্ত সংহতিত একো মৌল নাথাকে তে ইয়াত দেখোন ফাইৰ একো কাহিনীয়ে নাই এইখিনি তে ফাইটো এটা বেলেগ বস্তু বেলেগকৈ সুধিছে তে ফাই বুলি ক'লে অ' বেটা ফাই মানে ৰিক্ত সংহতি একো মৌল নাই তে এন অফ ফাই মানে কিমান হ'ব জিৰ' পালোঁ বুজি পালোঁ তে বলা যাওঁ নেক্সট বি নম্বৰ কুৱেশ্যনটো ঠিক আছে অ'কে তে আমি টাইম নেক্সট টাইম কুৱেশ্যন নাম্বাৰ কোনটো বি টু এক নম্বৰ কোনটো বি এটা অটক দুই বছৰে ইমান বছৰ পঢ়াই আছোঁ ষ্টুডেণ্টে ক'ব ছাৰ ইমান লাহে লাহে পঢ়ায় লাহে লাহে যদি পঢ়োঁ বুলি ভাবিছা অঁ কি চৰি লাহে লাহে যদি নপঢ়োঁ বুলি যে ভিডিঅ'টো টুৱাইছ এক্সত লগাই ল'বা গুচি যাবা স্পীডত ঠিক আছে অ'কে আৰু যদি মোৰ লগত ধুনীয়াকৈ পঢ়োঁ বুলি ভাবিছা ধুনীয়াকৈ লাহে লাহে পঢ়ি থাকিব পাৰা ঠিক আছে কিছুমানে কয় ইমান কথা কৈ থাকে আৰে বাবা মোৰতো এণ্টাৰটেইন হৈ কৰাব লাগিব ন যিমানে এণ্টাৰটেইন হৈ পঢ়িবা সিমানে ধুনীয়া মনত ৰখিব আৰু ময়ো অকল এণ্টাৰটেইন কৰিয়ে পঢ়োঁ ঠিক আছে অ'কে তো মোৰো ভাল লাগে ক্লাছটো কৰি ঠিক আছে মোৰতো কেমেৰা ফ্ৰণ্টতহে কৰাই আছে ন মোৰ সন্মুখততো কোনো নাই তোমালোকে এনেকুৱা যদি ফিল কৰা ওচৰতে ছাৰ উঠি আছে ঠিক আছে অ'কে তে মোৰ ভিডিঅ' বোলে কিছুমান গাৰ্জেণ্টেও যায় ঠিক আছে মোৰ যদি সন্মুখত চাই কিছুমান গাৰ্জেণ্টেও বহিবলৈ মোৰ ভিডিঅ' চাই কেতিয়াবা মানে ঠিক আছে অ'কে ভাল লাগে শুনি এইটো কুৱেশ্যন চাওঁ কোনটো কুৱেশ্যন নাম্বাৰ এন অফ এ ইউনিয়ন ফাই এন অফ নাম্বাৰ অফ এ ইউনিয়ন ফাই লিখা আছে তে এইটো কি কৰিম একেবাৰে সহজ কুৱেশ্যন একেবাৰে সহজ কুৱেশ্যন এইটোতো চিধা চিধিকৈ তুমি কি লিখিবা গিভেন লিখিবা এইটো ধুনীয়াকৈ লিখিবা এ জুকেল কি আছে এইখন মই লিখি নাথাকোঁ আৰু ধুনীয়াকৈ লিখিবা এইটো কি লিখা আছে এক্স ছাজেড এক্স কিবাকিবি লিখা আছে ধুনীয়াকৈ লিখিব পৰা লিখিলা লিখিলা তে এ জুকেল কি ওলাইছিল আমাৰ ধুনীয়াকৈ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন এইকেইটা ওলাইছিল ওলাইছিলে অ'কে তে ইয়াত যদি আমি চাওঁ আমাক কি উলিয়াব দিছে এবাৰ নাম্বাৰ অফ এন এ ইউনিয়ন ফাই উলিয়াব দিছে ইউনিয়ন ফাই ইউনিয়ন ফাই ইউনিয়ন ফাই এটা কাম কৰাছো তোমালোকে মোক এটা কথা কোৱা এই বি নম্বৰ কুৱেশ্যনটো যদি চোৱা এইটো যদি তোমাক নিদিলে হয় ধৰা এইটো নাই দিয়া ধৰা তেতিয়া চিধা চিধিকৈ তুমি পাই গ'লা ক্লাছ নাইনত ইউনিয়ন ফাই আগতে উলিয়াইছে ক্লাছ নাইনত ঠিক আছে এতিয়া চিধা চিধিকৈ যদি মই ইউনিয়ন ফাই উলিয়াওঁ ভাবাচোন মনতে ইউনিয়ন ফাই কৰিছা ঠিক আছে এইট কি কি মূল আছে ভাবা মনতে কাষতে আছেডাল দি নহ'লে কৰি থ'ব পাৰা কি লিখিব পাৰা এইট লিখিব পাৰা ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন ক'ৰ পৰা আহিল চাগে বুজি পাইছা লাহেকৈ আমি সেইখিনিকে তাত লিখি দিছোঁ অ'কে অ'কে তে ইয়াত ইউনিয়ন দিলা এফালে লিখিলা ফাই ফাই বেচেৰা বহি আছে কোনো নাই কি কৰিবা ৰিক্ত সংহতি একো নাই বেচেৰা অ'কে তে ইয়াত কি লিখা আছে ইউনিয়ন ক্লাছ নাইনত ধুনীয়াকৈ মই বুজাইছিলোঁ ইউনিয়ন হ'লে কি হয় মিলা নিমিলা চব লিখি দিব লাগে তে ইয়াত কি সংহতি আছে ইয়াত দহটা মৌল আছে কেইটা মৌল আছে দহটা মৌল আৰু ইয়াত কোন আছে কোনো নাই চাবলৈ গ'লে তুমি কেনেকৈ লিখিব পাৰা এনেকৈ একো নাই এতিয়া চিধা চিধিকৈ আহিব কোন ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন তে এইটো আহিব আহিব তে ইয়াত মানে কি ইয়াতে কোনো নাই ঠিক আছে তে চিধা চিধি এইটো ইউনিয়ন হ'লে কি হ'ব দহটা মৌলৈ আহিব তে এটা কাম কৰোঁ এইটোত কি লিখা আছে ফাই লিখা আছে হয়নে কথাটো একেটাই ফাই মানে এনেকৈ লিখা আৰু এনেকৈ লিখা একে কথা হয়নে ফাই মানে এইটো নাভাবে এইটোকে ইয়াত বহাই নিদিবা সেইটোত একো নাই হা এইটো বেটা এইটো কোনো নাই কোনো নাই ঠিক আছে অ'কে তো ইয়াত এইটো কৰোঁতে কোনো ওলাল সেই একেটা বস্তুৱে ওলাল হয়নে ঠিক আছে তে এতিয়া এটা কাম কৰাচোন এ ইউনিয়ন ফাই কৰোঁতে এইটো ওলাল তে চিধা চিধিকৈ তুমি নিজে ভাবা এন এ ইউনিয়ন ফাই কিমান হ'ব কিমান হ'ব নিজে ভাবা ইয়াত কেইটা মৌল আছে এইটো কেলকুলেশ্যন কৰোঁতে এইটো ওলাব ঠিক আছে তে আগতে যদি এন এটা থাকি যায় তেতিয়া সুধিব অ' ইউনিয়ন ফাইত মানে নাম্বাৰ সুধিছে কিমানটা মৌল আছে কেইটা মৌল আছে দহটা একেবাৰে পানী কুৱেশ্যন দেখা লগতে পটককৈ কৰিব পাৰি কাষত কি থাকিব লাগিব এন নহ'লে কিন্তু লিখিব নোৱাৰা এন থাকিব লাগিব ঠিক আছে অ'কে হ'ব গিয়া তে নেক্সট কুৱেশ্যনটো কি দিছে নেক্সট লিখা আছে এন এ ইণ্টাৰচেকশ্যন ফাই নেক্সট কি লিখা আছে এন নাম্বাৰ অফ এ ইণ্টাৰচেকশ্যন ফাই লিখা আছে নাম্বাৰ অফ এ ইণ্টাৰচেকশ্যন কি লিখা আছে ফাই এবাৰ বাবা ইণ্টাৰচেকশ্যন দিয়া আছে ফাই লিখা আছে এইখিনিত তুমি ধুনীয়াকৈ ইণ্টাৰচেকশ্যন দি দিয়া কি আছে একো নাই তে তলমুখে থাকিলে কি হয় তলমুখে থাকিলে অনলি মিলাবিলাক সোমায় কি থাকে মিলাবিলাক তে মিলা কি আছে মিলাবিলাক লিখি দিয়া ইয়াত আছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন তাত কোনো নাই তে কোনোৱে নাই আৰু কি কৰিবা কোনো নাই কোনো নাই
ইয়াত কি আছে 1 2 3 4 5 6 7 8 9 10 ইয়াত আছে কোনো নাই কোনো নাই কোনো নাই কোনো নাই কোনো নাই মানে আকো জিরো নহয় হ্যাঁ আর কি 5 একো নাই 5 মানে কি একো নাই কোনো নাই একো নাই একো নাই একো নাই ইয়াত ইয়াত 10 টা মূল আছে ইয়াত কোনো নাই তে একো নাই আর তে দুই ফালে মিলা হলে আহিব ঠিক আছে তে সিধা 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 এটা তোমালকে জানা ইমান সময় নালাগে ঠিক আছে তে এটো হৈ যাব কিমান n of a intersection 5 করিলে কি হইব 5 হইব তে অ্যানসার হইলা 5 5 মানে কি আছে একো মূল নাই 0 হৈ আছে কি হৈছে 0 আন্ডা ঠিক আছে কি আছে 0 দেখো এইটা কোয়েশ্চন মই এক নম্বৰ যিটা কোয়েশ্চন আছিল এ আৰু বি কৰোতে ইমান টাইম নালাগে ঠিক আছে তে আমি ধুনিয়াকে কৰিলো সকলে সম্ভৱ ধুনিয়াকে বুজি পালা ঠিক আছে তে সোৱা প্ৰতিটো পইণ্ট মই ইমান ডিটেইলছত কোৱাৰ কথা হল লাহে লাহে যেতিয়া গৈ থাকিম লেভেল লেভেল বিলাক বাহি বাহি গৈ থাকিব ঠিক আছে ওকে তে এডভান্স মেট্ৰিক্স কৰিছা যেতিয়া লাহে লাহে আহিব ন লাহে লাহে কোয়েশ্চন ঠিক আছে তে এনেকৈ কৰিম যাতে ওপৰ লেভেলৰ কোয়েশ্চন কিটা ধুনিয়াকে কৰিব পাৰো ঠিক আছে তে এক নম্বৰ কোয়েশ্চনটো ফিনিশ এক নম্বৰ কোয়েশ্চন হৈ গল সাফা ঠিক আছে নেক্সট এটা দুই নম্বৰত কি আছে আমি চাওঁ বেটা আহি গ'ল নাম্বাৰ অফ ইউ আহি গ'ল কুৱেশ্যন চোৱা দুই নম্বৰ কুৱেশ্যন ধৰা হ'লে আৰু বি দুটা সংহতি ইউ হাৰ্বি সংহতি যদি এন অফ ইউ 120 এন অফ এ 42 এন অফ পি 50 এন অফ এ ইণ্টাৰচেকশ্যন পি 120 এন অফ 21 তে কি উলিয়াব দিছে কিবাখিনি উলিয়াব দিছে তে কি কি উলিয়াম চোৱা তে এইকেইটা যদি উলিয়াব দিয়ে কিবাখিনি যদি উলিয়াব দিয়ে আমি কেনেকৈ উলিয়াম প্ৰথম কথা এইবিলাকৰ কাৰণে এটা এটা ফৰ্মুলা আছে তে ফৰ্মুলাবিলাক কিছুমানৰ মনত নৰয় তে মোৰ তাত বহি আছে ফৰ্মুলা মাথাত ভৰাই দিম চাই থাকা ঠিক আছে ওকে তে চোৱা এটা কাহিনী ক'ম যোনবাই দেশৰ এটা কাহিনী ক'ম তোমালোকে ধুনীয়াকৈ শুনিবা ঠিক আছে ওকে ভেন চিত্ৰ আঁকিম ভেন চিত্ৰ শব্দটো চাগে আগতে শুনিছা ক'ত শুনিছা ক্লাছ নাইনত হয়নে ইমান ডিটেইলছত নকওঁ আৰু ভেন চিত্ৰ ঠিক আছে তে ইয়াত ধৰা এইটো এটা বক্স বনালোঁ মই কি বনালোঁ বক্স এইটো ধৰা এই বক্সটোৰ ভিতৰত এটা গোল বনালোঁ আৰু এফালে এটা গোল বনালোঁ কি বনাব ধৰিছোঁ বিচাৰিছোঁ তোমালোকে হয়তো গম পাইছাই চাগে এটা সংহতি এ আৰু এটা সংহতি বি চোৱা এই চেপ্টাৰটোত যদি তুমি এইখিনি বস্তু এতিয়া মই যিখিনি কথা কওঁ এইখিনি কথা যদি মাথাত যদি ব্ৰেইনত সোমাই গ'ল মই তোমাক ক'লোঁ 1.1 শেষ 1.1 কি হৈ গ'ল খতম ঠিক আছে এতিয়া যিখিনি কথা ক'ম এইখিনি কথা যদি মন দি শুনিলা চব হৈ যাব ফিনিছ ঠিক আছে এটা শুনিম ভালকৈ আৰু ভিতৰত পিছত আহিলে মেইন মেইন কিছুমান কথা কওঁ বাৰু তে মেইন কথাখিনি শেষ হৈ যাব তে এইটো এটা সংহতি সংহতি নহয় এইটো এটা বক্স বক্সটো কিছুমানে কেনেকৈ জানা মই দেখা পাওঁ ৰাখিব দিছে এনেকুৱাকৈ কিছুমানে কেনেকৈ এনেকুৱাকৈ কিছুমানে কেনেকুৱাকৈ এনেকুৱাকৈ কিছুমানে আকৌ এনেকুৱাকৈ এনেকৈ দিয়ে আকৌ গেট ফুটা এটা ওলাবলৈ বাট এটাও দি দিয়ে কিজানি কোনোবা ওলাই দৌৰ মাৰিব হয় ভাল দি ঠিক আছে এইবিলাক আকৌ অকণমান ঠিককৈ আঁকিবা একদম ধুনীয়াকৈ আঁকিবা ঠিক আছে অ'কে ঠিক আছে অ'কে তে আঁকে মানে কিছুমানে জানো মই গতিকে কৈছোঁ আৰু তে চোৱা ইয়াত মই কি আঁকিছোঁ এইটো এটা বক্স সেই বক্সটোৰ ভিতৰতে যত যি আছে চব সোমাই আছে কোন সোমাই আছে যত যি আছে চব সোমাই আছে তে যত যি সোমাই থকা চব আছে ডাঙৰ সংহতিটো কোন আছিলে কোৱাচোন ইউ ইউ যিটোক আমি কি খাম সংহতি বুলি কওঁ হাৰ্বিক সংহতি তে এই গোটেই যিখিনি জেগা দেখিছা এই গোটেই জেগাখিনি ইউৰ হয় কাৰ হয় ইউৰ কাৰ হয় ইউ এইটো বুজি পালে চব হেৰি হৈ যাব দেই ঠিক আছে অ'কে তে নেক্সট মই এটা কথা ক'ম এই প্ৰথম যিটো ৰাউণ্ড আছে এই ৰাউণ্ডটোৰ নাম হৈ গ'ল এ তুমি ভাবা এ এটা মানুহ এই মানুহটোৰ মাটিখিনি এইখিনি মাটি আছে এই মাটিখিনি দেখিছা এই এই মানুহটো এটা মাটি কিনিছে মাটিখিনি কেনেকৈ কিনিছে ৰাউণ্ডকৈ কিনিছে কাৰ মাটি এইখিনি এৰ মাটি কিনিলে ধৰিলোঁ আৰু মাটি কিনিলে বহুত বছৰ আগতে কিনিলে ধৰা অ'কে নেক্সট আকৌ বি আহিল বহুত বছৰ মূৰত কিনিলে বাপেকে তাৰো অকণ মাটি কিনিলে আগৰ পুৰণা দিনৰ কথা এইটোৱে সিটো মাটি কিনি দিয়ে গম নাপায় আৰু আজিকালিতো তেনেকুৱা নহয় কিন্তু সেয়া বহুত আজিৰ পৰা বহুত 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 আগৰ কথা ঠিক আছে তে সি ধৰা কিমান ইয়াৰ মাটি অকণো কিনি দিলে গমেই নাপায় ই ধৰা গমেই নাপায় আৰু সিও বেয়া চেয়া নাপায় ভাল ল'ৰা ভাল মানুহ চাগে বহুত যা আৰু বেচাটোও চাগে একেবাৰে ডাবল পইচা পালে হয়নে অ'কে তে চিধা চিধাকৈ প্ৰথম যিটো ৰাউণ্ড আঁকিলোঁ এটা পূৰ্ণিমা জোন জোনবাই বুলি যদি কওঁ এই পূৰ্ণিমাৰ জোনবাই এইটো ধৰা এ ঠিক আছে নেক্সট সিফালৰ যিটো ৰাউণ্ড আছে সেই ৰাউণ্ডটো হৈ গ'ল কিমান বি ঠিক আছে এইখিনিলৈকে চবেই জানা তে নেক্সট যদি মই এটা বস্তু দেখাওঁ ইয়াত মাজৰ যিখিনি জেগা এই জেগাখিনিৰ নাম হৈ গ'ল কি এ ইণ্টাৰচেকশ্যন বি এইখিনি কি ইণ্টাৰচেকশ্যন বি তোমালোকে জানা তে ইণ্টাৰচেকশ্যন বি কি বুলি কয় এইটো এৰো জেগা হয় বিৰো জেগা হয় এইখিনি এনেকুৱা জেগা এইখিনি যদি মই বহি থাকোঁ মোক ক'ব মই কাৰ মাটিত আছোঁ তেতিয়া মই ক'ম এ মাটিটো আছোঁ বি মাটিটো আছোঁ ক'ত আছোঁ এ আৰু বি মাটিত আছোঁ ঠিক আছে অ'কে তে এইটো এ ইণ্টাৰচেকশ্যন বি হয় ঠিক আছে অ'কে অ'কে তে এতিয়া শুনিবা এতিয়া বেলেগ এটা বুজি চোৱা এতিয়া এই গোটেইখিনিক একেলগে আকৌ তুমি এ ইউনিয়ন বি বুলি ক'ব পাৰা এতিয়া ক'ব ছাৰ এ ইউনিয়ন বি কোনখিনি চোৱা এ ইউনিয়ন বি কোনখিনি জানানে এইটো চোৱা এনেকৈ গ'লা গৈ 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 এনেকৈ গৈ এনেকৈ ঘূৰিলা আকৌ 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 একেনে গ'লা আকৌ এনেকৈ ঘূৰি গ'লা মানে চাবলৈ গ'লে এনেকুৱা ছবিটো চাবা এনেকৈ গৈ এনেকৈ গৈ এনেকৈ গৈ এনেকৈ এই গোটেইখিনি এ ইউনিয়ন বি বুলি ক'ব পাৰা কি বুলি ক'ব পাৰা এ ইউনিয়ন বি ঠিক আছে তে চিধা চিধা ছবিটো এইখন এখন একেলৈ আহিছে এইখিনি তে চিধা চিধাকৈ এই বস্তুটো গোটেইখিনি আৰু এই গোটেইখিনি ঠিক আছে এইখিনি তেতিয়া মেটাৰ নকৰে আৰু তে গোটেইখিনি এ ইউনিয়ন বি হয় তে হৈ গ'ল অ'কে অ'কে ঠিক আছে ঠিক আছে তে এইখিনিলৈকে হৈ গ'ল তে এতিয়া আহিব অকণমান নতুন বস্তু কেইটামান বস্তুকেইটা আকৌ মন দি চাবা
ঠিক আছে ওকে তে আমি এটা বস্তু চাও নতুন বস্তু দেখিলে কেনে হৈ গল এতিয়া সাবা হা কি সামসুয়া এ যে পূর্ণিমার যে জুনটো আছিল এই পূর্ণিমা জুনটোৰ নাম আছিল এ ওকে তে ইয়াত মই এটা কাম কৰো এই পূর্ণিমা জুনটো যেতিয়া আছিল অকমান মাটিটো বি আছিল এইফালে এইফালে মাটিখিনি অকমান বি আছে তে এইখিনি যে এনেকে যদি অকমান কাছি জুনৰ যেনা কাছি জুন বুলি কলে সাধাৰণতে এনেকুৱা হয় কাছি জুনটো কেনে কয় এনেকুৱা হয় মই এটোকে কাছি জুন বুলি কম ঠিক আছে আসলে কাছি জুন নহয় তে তে এনেকুৱা যেটো জুনবাই দেখা পাবা এনেকুৱা যেটো জুনবাই দেখা পাবা যেটো পূর্ণিমার জুন নহয় আৰু ঠিক আছে পূর্ণিমার জুন নহয় তে এই জায়গাখিনি কি নাম দি মাতে জানানে এ মাইনাস বি এই জায়গাখিনি নাম কি এ মাইনাস বি এই জায়গাখিনি নাম কি এ মাইনাস বি তে সিধা সিধিকে মই যদি কওঁ ইয়াত এইখিনিৰ পৰা এনেকে গৈ এনেকে কাছি জুনৰ নিচিনা যিখিনি জেগা তে এইখিনি হ'ব এ মিনাস বি হ'গা তে সিফালে তেনেকে বিৰু আছে বি জেগাখিনি কেনেকুৱা এনেকুৱা হয়নে পূর্ণিমা জুন নহয় কাছি জুনৰ নিচিনা তে মাজতে সোমাই আছে কোন অ' চৰি এফালে কোন আছে বি মিনাস এ ওকে অ'কে ওকে তে এফালে পাওঁ খাওঁ খাওঁ সিফালে পাওঁ খাওঁ খাওঁতে মাজতে কোন বহি আছে মাজৰ জেগাখিনি কেনেকুৱা আছে মাজত এনেকুৱা এটা জেগা আছে আছে মাজত কোন বহি আছে জানানে এ ইণ্টাৰচেকশ্যন বি বহি আছে কোন আছে এ ইণ্টাৰচেকশ্যন বি এফালৰ পৰা এইটো আহিছে তাৰপিছত কি মজা ছবিটো প্ৰতিটো বস্তু তুমি ভালকৈ জানিব লাগিব এইটো গোটেইটো এ এইটো গোটেইটো বি ঠিক আছে ওকে তে এনেকে থাকাটো এ ইউনিয়ন বি ওপৰত ইউ এখন এ মাইনাচ বি এখন হ'ল বি মাইনাচ এ ওকে ওকে এতিয়া কাহিনী খেলা এটা চাবা খেলা চাম হা আমি চোৱা এতিয়া আমি এটা খেলা কৰিম প্ৰথমে আমাৰ এইফালৰ পৰা আহি আছে আমাৰ এ মাইনাচ বি আহি আছে ঠিক আছে এইফালৰ পৰা গৈ আছে সিফালৰ পৰা আহি আছে আমাৰ মৰমৰ বি মাইনাচ এ দুটা যোনবা আহি আছে আচলতে এনেকৈ হ'ব নোৱাৰে আহি আছে ঠিক আছে আৰু মাজতে সোমাই আছে আমাৰ কিমান এ ইণ্টাৰচেকশ্যন বি এ ইণ্টাৰচেকশ্যন কিমান বি ঠিক আছে এই তিনিটা বস্তুৱে আছে এই তিনিটা বস্তু আছে এটা হ'লেতো এটা হ'লেতো এটা হ'লেতো ঠিক আছে বুজি পালোঁ পালোঁ ঠিক আছে তে এইবিলাক বস্তু পিছত লাগিব হা এইবিলাক বস্তু লাগিব এতিয়া আমি এটা বস্তু চাম তোমালোকে অকণমান মন দি চাবা হা এই ইয়াৰ বস্তুটোৰ নাম কি এ ইণ্টাৰচেকশ্যন বি মই ইণ্টাৰচেকশ্যন বিটো ভিতৰত লিখি দিওঁ ঠিক আছে অ'কে তে এইটো লিখি দিওঁ মই কি এ ইণ্টাৰচেকশ্যন বি এ ইণ্টাৰচেকশ্যন কি বি অ'কে ঠিক আছে হৈ গ'ল এতিয়া শুনা এতিয়া আৰু এটা বস্তু থাকি গ'ল সেই বস্তুটো হ'ল কাৰ জেগা শুনা এই বাহিৰা জেগাখিনি এইখিনি কাৰ জেগা এইখিনি কাৰ জেগা ৰে কাৰ জেগা এইখিনি কাৰ জেগা এই কিচকা হে এই জমিন কিচকা হে এইখিনি আছিল এ জেগা এইখিনি আছিল বি জেগা এইখিনি এ মাইনাচ বি একদম তাৰ এ মাইনাচ বি হৈ আছে হা এইখিনি বি মাইনাচ এ মাজত এ ইণ্টাৰচেকশ্যন বি চব শিকিলোঁ গোটেইটো এ ইউনিয়ন বি ওপৰত ইউ আছে মই তোমাক কৈছোঁ তুমি মোক এইখিনি মাটি দিয়া কোনখিনি মাটি দিয়া এইখিনি মাটি দিয়া এইখিনি এইখিনি মানে কোনখিনি জানানে এই যিখিনি খালী আছে এই বক্সটো এইখিনি বাদ দিয়া আৰু এই ইউনিয়ন বিটো বাদ দি যিখিনি মাটি ইয়াত সোমাই আছে সেইখিনি মাটি মোক দিয়া কেনেকৈ দিবা তুমি মোক কওঁ ইয়াৰ পৰা তুমি তুমি মোক বৰ্ডখনৰ পৰা এইখিনি জেগা উলিয়াই দিয়া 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 উলিয়াই এতিয়া কেনেকৈ উলিয়াবা মোক দিয়া বুলি কৈছোঁ তুমি কি কৰিবা চিধা চিধিকে এই গোটেইটো উলিয়াবা আপুনি নিজে ভাবা এই বস্তুটো গোটেইটো ল'লা ইয়াৰ পৰা ল'লা লৈ পেলাই এই হেৰি কৰিবা এই মাজৰ যিটো পাৰ্ট আছে এই পাৰ্টটো ধুনীয়াকৈ খুলি উলিয়াই আনিবা বাকীখিনি মোক দি দিবা তে ইয়াত থকা জেগাখিনিকে ভিতৰৰ জেগাখিনি মানে এইখিনি আৰু এইখিনি জেগা মোক দি দিবা দিবানে দিবা দিবা দিবানে নিদিয়া দিবা এতিয়া শুনিবা প্ৰথমতে একদম ভিতৰত কোন সোমাই আছে এ ইউনিয়ন বি সোমাই আছে এ ইউনিয়ন বি ইয়াত দুটা দুশ্মনী বস্তু আছে এ ইউনিয়ন বিৰ আৰু এ ইউনিয়ন বি হ'ল কমপ্লিমেণ্ট কেতিয়াও একেলগে নাথাকে এ ইউনিয়ন বি আৰু এ ইউনিয়ন বি হ'ল কমপ্লিমেণ্ট কেতিয়াও একেলগে নাথাকে এতিয়া শুনা এইটো যদি এ ইউনিয়ন বি হয় তে এইটো বস্তুৰ নাম হৈ গ'ল এ ইউনিয়ন বি হ'ল কমপ্লিমেণ্ট পালো বুজি ইয়াৰে আৰু এটা নাম আছে ধুনীয়াকৈ তোমালোকে জানা তেওঁ মানে ইয়াৰে তোমালোকে কিন্তু এইটো লিখা নাই বেলেগ লিখি আছে মই জানো এইটো নিলিখা এই বস্তুটোৰে আৰু এটা নাম আছে তোমালোকে সেই নামটোও জানা কিন্তু এতিয়া নাজানা নামটো দেখিছা কিন্তু এইটোৱে যে সেইটো হৈ আছে সেইটোও তোমালোকে জানিবা কিবা এটা হৈ আছে কি হৈ আছে চাম বাৰু এতিয়া শুনা মই এতিয়া কি ক'ব বিচাৰিছোঁ অকণমান মন দিবা এইজোকাল ধৰা এটা আজি এইখিনি বস্তু শিকিম ঠিক আছে এইজোকাল এটা সংগতি তেতিয়া আমি লাহে লাহে পিছৰ যেতিয়া চেপ্টাৰবিলাক কুৱেশ্যনবিলাক কৰিম ন একদম মজা মজাকৈ শিকিম একো মনত ৰাখিব নালাগে একো মনত ৰাখিব নালাগে তে এই এটা সংগতি আছে ওৱান টু থ্ৰী আৰু মই কৈছোঁ এতিয়াও যদি ভাবিছা মই কৈ নাথাকোঁ এটা কথা বহুতবাৰ স্পীডত চাবা হা ভিডিঅ' স্পীডত চাবা বহুতে কমপ্লেইন কৰে এই ছাৰ ইমান লাহে লাহে পঢ়াই আছে কেইটা কথাকে বহুতবাৰ কৈছে আৰে বাবা যোৱা বেলেগৰ ভিডিঅ' চোৱাগৈ নহ'লে মোৰ ভিডিঅ' চাব নালাগে ঠিক আছে অ'কে আৰু যদি ভাবিছা চাওঁ চাব পৰা স্পীডতো চাব পৰা লাহে লাহে চাব পৰা তিনিটা অপশ্যন আছে লাহে লাহে চাব পৰা স্পীডত চাব পৰা নহ'লে গুচি যাব পৰা ঠিক আছে অ'কে মোৰ কোনো প্ৰব্লেম নাই ঠিক আছে মানে মুঠতে চবেই বুজি পালে হ'ল একেবাৰে একেবাৰে বুজি নোপোৱা ষ্টুডেণ্টেও বুজা দে বুজি পায় ঠিক আছে অ'কে তে এইটো কি কৈ আছিলোঁ মই কি কৈ আছিলোঁ অ'কে বস্তু এটা কম বস্তু এটা চাবা হা বস্তু এটা চাবা ইউ এজুকল এটা সংগতি আছে ধৰা ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স
এটা সংহতি ইউ বেলেক এটা বস্তু বিলাক বহুত নাই বুলি ভাবা আৰু ইউ এটা সংহতি যোন আছে 1 2 3 4 5 6 ইউ টু কি সংহতি হাৰ্বিক সংহতি সবচে ডাঙৰ যেটো সংহতি হেতু সংহতি হ'ল ইউ আৰু ৱাট আৰ কি কি মূল আছে ছটা মূল আছে তুমি যদি n অফ ইউ বুলি ক'লে তেতিয়া সেটা কি কবা 1 2 3 4 5 6 6 হ'ব জানো জানো স্মার্ট হৈ গলা তোমাৰ ওকে এটা মই হেতু কব জমা নাই মই এটো কব বিচাৰিছো এটো দিয়া আছে a ইজ ইকুৱেল এটো দিয়া আছে 1 2 3 তোমালোকে ক্লাস 9 অট কৰিছা a কমপ্লিমেন্ট কিমান a কমপ্লিমেন্ট কিমান তে সিধা সিধি কি আমি কও a নঠকা খিনি কিন্তু কোড ঠকা ইউ ঠকা এট নঠকা খিনি ইউ মানে এট নঠকা হবল লাগিব এট নঠকা হলে লব লাগিব ইউ পৰা তে লম আমি ইউৰ পৰাই ইউতে হুমাই আছে আনসার ইউতে হুমাই আছে কিন্তু আমি কাক নলও 1 2 3 নলও এই তিনটা নলও কাক নলও এই এট গিতাক নলও এ তুমি এনে কবা এ টু ক্লোজ হৈ গল আৰু এ ক্লোজ হৈ গল থাকিব কিমান 4 5 তে মই কৈছো দে এ ক্লোজ বুলি 4 5 6 আনসার কিমান 4 5 6 তে সোৱাছন এটা বস্তু কেতিয়াও মিল নাই এ আৰু এ কমপ্লিমেন্টৰ কি দুষ্টমনি না জানো মই এটা এটাৰ লগত এটাৰ কেতিয়াও মিল নাই কি নাই মিল নাই তে সিধা সিধিকে তুমি গম পাই গলা কি গম পাই গলা কোৱাছন এই জায়গাটোৰ নাম হৈ গল এ ইউনিয়ন বি কমপ্লিমেন্ট কি এ ইউনিয়ন বি কমপ্লিমেন্ট ঠিক আছে ওকে কি নাম জায়গাটোৰ নাম এ ইউনিয়ন বি কমপ্লিমেন্ট ওকে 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 এতিয়া মই এটা কথা কম সাবা এতিয়াতে মই কথা কম তোমালোকে যেতিয়া ক্লাস 9 ত আছিলা অকমান টিকলা হৈ আছিলা আজি পৰা এক বছৰ আগত এটা ফৰ্মুলা পাইছিলা মনত পেলাবা ডি মৰগান বিধি ডি মৰগানৰ সূত্ৰ এটা পাইছিলা ডি মৰগানৰ এটা সূত্ৰ আছিলা সূত্ৰটোত কি হয় তোমালোকে কিতাপত যদি যোৱা কিতাপত ক'ত আছে এবাৰ চাওঁ ৰ'বা মই পাওঁ নেকি তাত ক'ত পাম আছে কিতাপতে আৰু শুনা মই এটা কথা কওঁ এই কমপ্লিমেণ্ট যিটো আছে কমপ্লিমেণ্ট নিদিয়ে কেতিয়াবা এনেকৈ ডেচ এডালো দিয়ে ঠিক আছে তোমালোকে কনফিউজ নহ'ব একেটা কথা এনেকৈ ঠিক আছে এডালো দিব পৰা কমপ্লিমেণ্ট নিদিয়ে এনেকৈও দিব পৰা ঠিক আছে অ'কে তে আমি শুনা ডি মৰগানৰ যিটো সূত্ৰ তোমালোকে ক্লাছ নাইনত পাইছে একেবাৰে ইজি সূত্ৰ ধুনীয়াকৈ মই ক্লাছ নাইনত কৰিছে তোমালোকে প্ৰুফো কৰিছা প্ৰুফো কৰিছিলা ঠিক আছে ইয়াত কি লিখা আছে কমপ্লিমেণ্ট ঠিক আছে এই কমপ্লিমেণ্ট থাকিলে ডি মৰগানৰ যিটো সূত্ৰ আছিলে সূত্ৰমতে কি হৈ যায় কচোন ডি মৰগান এইটোতো বুজি পালে ক'ৰ পৰা আহিলে এই সূত্ৰটোকে তুমি এনেকৈও লিখিব পাৰা এই কমপ্লিমেণ্ট ইণ্টাৰচেকশ্যন বি কমপ্লিমেণ্ট এই কমপ্লিমেণ্টটো যে আছে এই কমপ্লিমেণ্টটো একো দি দিবা আৰু এটা কাক দিবা বিকো দি দিবা দিবা কিন্তু চিনডাল যি থাকিব তাক উল্টাই দিবা ঠিক আছে ইয়াৰ আৰু এটা নাম আছে এইটো নিলিখি তুমি কি লিখিব পাৰা এ ইণ্টাৰচেকশ্যন বি কমপ্লিমেণ্ট কমপ্লিমেণ্ট দিব পাৰা কিন্তু মই কওঁ তুমি এইটো মনত পেলোৱাতকৈ পটককৈ তুমি এইটো মনত পেলাবলৈ বেছি ভাল পাবা একদম মই গেৰাণ্টি দিছোঁ তুমি পটককৈ ভাবা এইখিনি জেগাৰ নাম কি আছিল এইটো যদি এ ইউনিয়ন বি হয় বাকীখিনি জেগা কি হ'ব অ' এ ইউনিয়ন বি কমপ্লিমেণ্ট এটা এইটো ঠিক আছে অ'কে তাৰপিছত এইকোনো কথা যদি ভাবিব লগা তুমি ভাবি দিয়া অ' ডি মৰগান বিধিটো কি আছিলে অ' উল্টি যায় এ কমপ্লিমেণ্ট দিম বি কমপ্লিমেণ্ট দিম চিন্তাল উল্টাই দিম হৈ গ'ল তাৰপিছত কেতিয়াবা যদি তোমাক কেতিয়াবা এইটো লিখা থাকে তুমি কনফিউজ হ'ব লগা নাই এই জেগাটোৰ নাম কি এ কমপ্লিমেণ্ট ইণ্টাৰচেকশ্যন বি কমপ্লিমেণ্ট ঠিক আছে তুমি এইটো নামো ক'ব পাৰা তে ঠিক আছে মই এইটো নকওঁ মই এইটোহে কওঁ মই এইটো কম তাৰপিছতহে এইটো লিখি মোৰ মনত নৰখে মই কি কৰিম নৰখে মোৰ মনত ঠিক আছে অ'কে বুজি পালোঁ পালোঁ তে প্ৰতিটো জেগাৰ প্ৰতিটো বস্তু চিনি পালোঁ এতিয়া ক'ত কেনেকৈ কি হয় আমি চাম ঠিক আছে তে বস্তুটো অকণমান আহি গ'ল ক'ত কি আছে অকণমান আকৌ অকণমান কম অকণমান কম তাৰপিছত লাহে লাহে সূত্ৰত যেতিয়া সোমাম তেতিয়া মই ধুনীয়াকৈ আকৌ বুজাম মানে কম আৰু বস্তুবিলাক খালী চিনি পালোঁ তে কি কি চিনি পালোঁ অকণমান ৰিভিজন দিছোঁ ঠিক আছে তে কি আছিলে এইটো হৈ গ'ল আমাৰ বক্সা এই বক্সাটোৰ নাম হৈ গ'ল ইউ এইকেইটা চিনি পালে হৈ গ'ল কাৰণ চাইছে চেপ্টাৰ 1.1 শেষ হ'ল বুলি ভাবা আৰু 1.1 শেষ ঠিক আছে অ'কে এইটো আহি গ'ল আমাৰ জোনবাই এফালে আৰু এইফালে আহিল আমাৰ এইটো জোনবাই অ'কে তে আমাৰ চিধা চিধিকৈ এফালে আছে এইটো নামটো হৈ গ'ল এ এইটো হৈ গ'ল আমাৰ বি তো এ বিটো ইয়াত নিলিখোঁ অথনি চিনাকৈ লিখিছোঁ এইটো হৈ গ'ল এ এইটো হৈ গ'ল বি মাজৰ জেগাকণ হৈ গ'ল এ ইণ্টাৰচেকশ্যন বি এইখন হৈ গ'ল এ মাইনাছ বি কোনখন এ মাইনাছ বি কচোন এই পূৰ্ণিমাৰ জোনকণ একদম ধুনীয়াকৈ নোট কৰি থবা এনেকৈ এইকণ যে এ মাইনাছ বি ঠিক আছে আৰু সিফালৰ জোনকণ বাইকণৰ নাম কি বি মাইনাছ ধুনীয়াকৈ আমি ফৰ্মুলাবিলাক কেনেকৈ বনাওঁ চাবচোন বি মাইনাছ এ ঠিক আছে অ'কে তে এইটো হৈ গ'ল এ বি আৰু এইখন জেগাৰ নাম কি আছিলে পাহৰি গ'লোঁ অ' নাই এইটো লিখি লওঁ আকৌ এইটো কোনটো আছিলে এইটো নাম হৈ গ'ল এ ইউনিয়ন বি ঠিক আছে অ'কে তে আমাৰ কথা হ'ল এইটো যদি এ ইউনিয়ন বি হয় তে এইটোৰ নাম কি আছিলে কি আছিলে ছাৰে কি কৈছিলে যিটো আছে সেইটো লিখিবা ওপৰতে লাহেকৈ চিটো লগাই দিবা এইটো যদি নিলিখা ধুনীয়াকৈ এ কমপ্লিমেণ্ট দিবা বি কমপ্লিমেণ্ট দিবা চিন্তাল উল্টাই দিবা হয়নে এইটো লিখিব পাৰে এইটো লিখিব ফিনিছ ফিনিছ অ'কে অ'কে ঠিক আছে অ'কে তে আমি এটা কাম কৰোঁ আমি এটা কাম কৰোঁ তোমালোকে আজি এটা কাম কৰা এটা ফৰ্মুলা লিখি লোৱা তে ক'বা ছাৰ ফৰ্মুলাটো মুখস্ত কৰিব লাগিব বেটা এই ফৰ্মুলাটো চাওঁতে চাওঁতে মনত ৰখিয়ে যায় ফৰ্মুলাটো চোৱা এন অফ এ ইউনিয়ন বি ইজ ইকুৱেল টু এন অফ এ প্লাছ এন অফ বি মাইনাছ এন অফ এ ইণ্টাৰচেকশ্যন বি
এইটো হৈ গ'ল মেইন ফৰ্মুলা যেটো ফৰ্মুলা তোমালোকে ধুনিয়াকৈ মনত ৰাখি যাব পাৰা এই ফৰ্মুলাটো মনত নাৰাখিলেও মানে ধুনিয়াকৈ মনত ৰখিয়ে যাব এটো মেইন ফৰ্মুলা ভাবি লবা 1.1 ৰ এটো মেইন আৰু এটো ফৰ্মুলা এই ফৰ্মুলাটোতে গুটে ৰাখি চলিব তে এই ফৰ্মুলাটো কেনেকৈ হল তোমাক ধৰা পৰীক্ষাত কি আহিলে প্ৰুফ কৰিবলৈ আহিলে প্ৰুফ দেট n অফ a ইউনিয়ন b ইজ ইকুৱেল এটো কোৱেশ্চন হ'ল হ্যাঁ প্ৰমাণ কৰা যে লিখিব পাৰা প্ৰমাণ কৰা যে ষ্টাৰ দি লব পাৰা প্ৰমাণ কৰা যে n অফ a ইউনিয়ন b ইজ ইকুৱেল n অফ a n অফ b মাইনাস n অফ a ইন্টাৰছেকশ্যন b এই ফৰ্মুলাটো কৰ পৰা হ'ল তে এই ফৰ্মুলাটো মেইন ফৰ্মুলা ঠিক আছে মনত ৰাখিব ধুনীয়াকৈ মনত ৰাখি যাব মনত ৰাখিব মানা কৰে আকৌ এটা মনত ৰাখিব কৈছে কৈছে মনত ৰাখি যাব কি হৈছে n অফ a ইউনিয়ন b ইজ ইকুৱেল কি লিখিবা n অফ a প্লাস n অফ b খালি এটা কথা মনত ৰাখিবা এখানে মাইনাস চিহ্ন এটা লয় কি হয় মাইনাস এখানে মাইনাস হয় এখানে লিখিম n অফ a ইন্টাৰছেকশ্যন b n অফ a n অফ b মাইনাস n অফ a ইন্টাৰছেকশ্যন b এই ফৰ্মুলাটো প্ৰুফ কৰতে প্ৰুফ কৰতে চোৱা এই ফৰ্মুলাটো ক'ৰ পৰা আহে মনত মানে এই চেপ্টাৰ এটা সূত্ৰ মনত ৰখিয়ে যায় এনেই ৰখি যায় ঠিক আছে একো নাই n অফ a n অফ b মাইনাছ চিহ্নডাল দিম মনত ৰাখিবা মাইনাছ চিহ্নডাল দিম কি দিম মাইনাছ চিহ্নডাল দিম এন অফ ইণ্টাৰছেকশ্যন বি ঠিক আছে এইটো বেলেগ গোটেইকেইটা বেলেগ বেলেগ বস্তু তে এই সূত্ৰটো কেনেকৈ হ'ল আমি এখন চাওঁ ঠিক আছে তোমাক এইটো ধৰা প্ৰুফ কৰিব আহিলে আহি গ'ল প্ৰুফ পঢ়ি আহিছে এইটো পৰীক্ষাত প্ৰুফ কৰিবলৈ আহিছে ঠিক আছে তে লিখিবা ধুনীয়াকৈ প্ৰমাণ কৰা যে এন অফ এ ইউনিয়ন বি এন অফ এ এন অফ বি এন অফ ইণ্টাৰছেকশ্যন বি তিনি মাৰ্কছত আহিব ঠিক আছে দুই মাৰ্কছো দিব পাৰে তিনি মাৰ্কছো দিব পাৰে এতিয়া আমি যদি এইটো প্ৰমাণ কৰিব দিওঁ আমি কেনেকৈ প্ৰমাণ কৰিম চোৱা এই প্ৰমাণটোৰ লগতে এইখিনিতো বহুতখিনি কথা সোমাই আছে এতিয়া চাবা এতিয়া ধুনীয়াকৈ কি কৰিব জানানে প্ৰমাণ বুলি লিখিয়ে প্ৰথমে ছবিটো আঁকিবা কোনটো ছবি এই মাত্ৰ যে আঁকিছিলা সেই ছবিটো আঁকা ধুনীয়াকৈ আঁকিবা পেঞ্চিল দি আঁকিবা প্ৰতিটো বস্তু এনেকৈ বক্স বনাবা যাতে এইখিনি ফুটা অকণ দি নিদিয়া যাতে বাহিৰলৈ লাহেকৈ লাহেকৈ মাটি বাৰীবিলাক ওলাই যাব ঠিক আছে গতিকে বক্স বন্ধ কৰিবা ঠিক আছে কিছুমান জানো নহয় কেনেকৈ আঁকা মই কিছুমানে এইটো দিলা তাৰপিছত এইটো দি দিলা কিমান গোলবিলাকো ভালকৈ দিবা এইটো হৈ গ'ল এ এইটো হৈ গ'ল বি এইখিনি জেগাৰ নাম হৈ গ'ল এ ইণ্টাৰছেকশ্যন বি ধুনীয়াকৈ লিখিবা আৰু এইকণৰ নাম হৈ গ'ল আমাৰ এ ইউনিয়ন বি এইটো হৈ গ'ল ইউ আৰু এইকণ হৈ গ'ল কিমান এ এইটো নিলিখিলেও প্ৰব্লেম নাই ঠিক আছে এইটো নিলিখিলেও প্ৰব্লেম নাই অ'কে এইটো লিখিলোঁ আৰু এইটো লিখি যদি কি লিখিব পাৰোঁ এ ইউনিয়ন বি হ'ল কমপ্লিমেণ্ট লিখিব পাৰা আৰু যদি ভাবিছা নিলিখোঁ নিলিখোঁ নিলিখিলে কোনো প্ৰব্লেম নাই এইটো প্ৰয়োজনে নাই ঠিক আছে এইটো প্ৰয়োজনে নাই লিখিব পাৰা নেক্সট এটা বস্তু লিখিব লাগিব এইটো হৈ গ'ল এ মাইনাছ বি আৰু এইখিনি হৈ গ'ল বি মাইনাছ এ এতিয়া লিখিবা কি লিখিবা শুনা ওপৰৰ ভেন চিত্ৰৰ পৰা ওপৰৰ ভেন চিত্ৰৰ পৰা এইটো ভেন ডায়েগ্ৰাম ঠিক আছে ওপৰৰ ভেন চিত্ৰৰ পৰা কি আহিছে চাবা কি আহিছে চাওঁ ওপৰৰ ভেন চিত্ৰৰ পৰা আমি লিখিব পাৰোঁ আমি লিখিব পাৰোঁ তো লিখিব পাৰা নিলিখিব পাৰা আমি লিখিব পাৰোঁ নোৱাৰোঁ ঠিক আছে কি লিখিব পাৰোঁ চোৱা মই কৈছিলোঁ দুফালৰ পৰা দুটা বস্তু আহি আছিলে এইফালৰ পৰা আহি আছিলে এইটো সিফালৰ পৰা আহি আছিলে এইটো এই মাজত বহি আছিলে এইটো হয়নে নহয় হয়নে নহয় চোৱাচোন তে আমি যদি কওঁ এই গোটেইখিনি বস্তু লগ খোৱালে কোনটো বস্তু সৃষ্টি হ'ব কচোন এইফালৰ পৰা এইটো আহিছে সিফালৰ পৰা এইখন আহিছে এইখন আহি গ'ল আৰু সিফালে এইখন আহি গ'ল তে এই বস্তুটোৰ নাম কি এ ইউনিয়ন বি তে এ ইউনিয়ন বি চাবচোন আমি কি লিখিব পাৰোঁ এন লিখিম হা এন মানে কি নাম্বাৰ বুজাব এন অফ এ ইউনিয়ন বি ইজ ইকুৱেল কি লিখিম কোন আহিছিল এইফালৰ পৰা কোন গৈছিলে এইফালৰ পৰা কোন গৈছিলে এইফালৰ পৰা এইফালৰ পৰা কোন গৈছিলে জানানে এন অফ এ মাইনাছ বি গৈছিলে এইফালৰ পৰা এন অফ এ মাইনাছ বি গৈছিলে গ'ল সিফালৰ পৰা কোন আহিছিলে সিফালৰ পৰা লাহে লাহে কোনোবা এটা আহি আছিলে কোন আহিছিলে এন অফ বি মাইনাছ এ আহি আছিলে আছিলে আৰু মাজতে টম টমকৈ কোনোবা এটা বহি আছিলে সেই বহি থকা বস্তুটো কি এন অফ এ ইণ্টাৰছেকশ্যন বি ঠিক আছে অ'কে তে এইফালৰ পৰাও কিবা কৈ আছে সিফালৰ পৰাও কি আহিছে মাজতে কোনোবা এটা বহি আছে তে এই গোটেইখিনি যেতিয়া লগ খাই গ'ল হৈ গ'ল যাদু সেই যাদুটোৱে হৈ গ'ল কি এই গোটেই বস্তুটো সৃষ্টি কৰিলে সেই সৃষ্টি কৰা বস্তুটোৱে হৈ গ'ল এন অফ এ ইউনিয়ন পাইছোঁ বুজি চবেই পাইছে অ'কে এইখিনিলৈকে ঠিকে আছে তে এইটো এটা ফৰ্মুলা তে মই নেক্সট ক্লাছতো ক'ম এতিয়াত নকওঁগৈ এইটো এটা ফৰ্মুলা ঠিক আছে এইটো ফৰ্মুলা ইউজ হ'ব তে কেনেকৈ হ'ল একো নাই এটা একো নাই কি ভাবিবা এন অফ এ ইউনিয়ন বি গোটেই বস্তুটো এইফালৰ পৰা এটা বস্তু আহিছে সিফালৰ পৰা এটা বস্তু আছে মাজত টম টমকৈ কোনোবা বহি আছে ইফালৰ পৰা কোন আহিছে এ মাইনাছ বি সিফালৰ পৰা কোন আহিছে বি মাইনাছ এ মাজত কোন বহি আছে ইণ্টাৰছেকশ্যন এটা হৈ গ'ল ফৰ্মুলা ঠিক আছে তে এইটো ফৰ্মুলা কেতিয়া ইউজ কৰিব লাগে মই কম তে এইটো এটা হৈ গ'ল ফৰ্মুলা ঠিক আছে এইটোতো মেইন ফৰ্মুলা তে এইটো হৈ গ'ল ফৰ্মুলা তে এই ফৰ্মুলাটো হওঁতে মানে এই ফৰ্মুলাটো ব্যৱহাৰ হৈছে ঠিক আছে এইটো ফৰ্মুলা মুখস্থ কৰিব লাগে একো নালাগে কেনেকৈ মনত ৰাখিম কেনেকৈ আহিলে তে ইউনিয়ন বিটো কেনেকৈ হ'ল ইফালৰ পৰা এটা আহিল সিফালৰ পৰা এটা আহিল মাজতে কোনোবা এটা বহি আছে অ'কে ঠিক আছে তে নেক্সট আমি কি লিখিম চোৱা সমান চিন দিয়া ধুনীয়াকৈ সমান চিনৰ তলত এইটো কণ্টিনিউ কৰিব পৰা ইমপ্লাইজ দি পেলাই এন অফ এ ইউনিয়ন বি লিখিলা অ'কে এতিয়া চোৱাচোন মোক এটা কথা ক'বা কথা এটা কোৱা তোমালোকে ইয়াত কি লিখা আছে এন অফ এ মাইনাছ বি এন অফ এ মাইনাছ বি এন অফ এ মাইনাছ বি কোন কণ এন অফ এ মাইনাছ বি কোন কণ এ মাইনাছ বি কোন কণ কোন কণ কোন কণ কোন কণ কোন কণ কোন কণ এ মাইনাছ বি কোন কণ এই কণ এ মাইনাছ বি কোন কণ এই কণ এইটো এই কণ এ মাইনাছ বি কোন কণ এই কণ এই এ মাইনাছ বি কণ আচলতে আছিলে কি কচোন এইটো পূৰ্ণিমাৰ যোন আছিলে কি আছিলে কোন পূৰ্ণিমাৰ যোন পূৰ্ণিমাৰ যোনটোৰ নাম কি আছিলে এন অফ এ পূৰ্ণিমাৰ যোন আছিলে
পূর্ণিমার জোন আছে না পূর্ণিমা জোনৰ পৰা কাবা কাহি লৈ কোনোবাই কাহি লৈ গুছি গল কা কাহি লৈ গুছি গল এই ইন্টারসেকশন বি কোন সাকে গুছি গল মানে সোয়া আছিলে ই এ মাইনাস বি মানে আছিলে কি এ মাইনাস বি কথা ভাবা হলে এ মাইনাস বি তো আছিলে কি প্রথমে তো পূর্ণিমার জোন আছিলে পুরা একদম ধুনিয়া একদম জোন বাইটো আছিলে আছিলে ওকে হেটো এন অফ তার পৰা কিবা এটা বস্তু গুছি গল তে গুছি গলে কি কৰিবা মাইনাস কৰিবা কিবা এটা গুছি গলে কোন গুছি গল তে কোন গুছি গছিল কছন ইখনে বেছৰা কেইটো গুছি গল তে এটো গুছি যোৱা বস্তু কোনে হল এ ইন্টারসেকশন বি তে এ ইন্টারসেকশন বি এটো কিন্তু আকো এটা ফৰ্মুলা আবিষ্কাৰ হলে এটো মানে এটো তে পিছত এবিলাক আহি থাকিব ঠিক আছে ওকে তে মই কম টেনশন লব লগা কোনে তে নেক্সট কোশ্চন এন অফ বি মাইনাস এ লিখা আছে এন অফ বি মাইনাস এ বেচারা বি মাইনাস এ কোনে এৰিলে আকো বি মাইনাস এ মানে কাৰ পৰা এৰা খাই আহিছে এটো আছিলে বি তে লিখা এটো এটো কাৰণে ভাবিম এতিয়া আমি তে এখিনি মানে এখিনি হল হল ওকে তে এটো মানে কি এন অফ কি বি তে এন অফ বি কি লিখিছো গোটেইটো আছিল বি ও বিৰ পৰা আকো এইখন এৰাই খাই গুচি আহিলে এইখন এৰাই খাই গুচি আহিলে কোন এৰাই খাই গুচি আহিলে এই ইন্টাৰচেকশ্যন বি মানে চাবলৈ গ'লে ইন্টাৰচেকশ্যন বি ইয়াকো এৰিছে তাকো এৰিছে দুটাক এৰিলে এই ইন্টাৰচেকশ্যন বিয়ে কাক এৰিছে দুটাক এৰিছে ইয়াকো এৰিছে বেচাৰা তাকো এৰিছে দুটাক একে দুটাৰ লগত ক'ত পাৰিব দুটাৰ লগত এনেও নোৱাৰে হয়নে নাই তে এন অফ বি এইটো কি হ'ব মাইনাচ এন অফ এ ইন্টাৰচেকশ্যন বি হৈ গ'ল তে আমি এইখন ক'ৰ পৰা এইখন লিখিলোঁ বুজি পালা কেনেকৈ ভাবিছোঁ এ মাইনাচ বি কোনখন আছিল এই কাঁচি যোনটো আছে তে কাঁচি যোনটো কেনেকৈ হৈছে কাঁচি যোনটো ক'ৰ পৰা সৃষ্টি হৈছে পূৰ্ণিমা যোনটোক পৰা কিবা এটা বস্তু গুচি গ'ল গুচি যোৱা মানে মাইনাচ এই ইন্টাৰচেকশ্যন বি বুজি পালোঁ তে সিফালে বিৰু সেই একেটা কাহিনী বেচৰা এৰু একে কাহিনী বিৰু একে কাহিনী ঠিক আছে ছোৱালীজনী এৰিলে অ'কে বুজি পালোঁ পালোঁ তে এইখন চোৱা এই মাজত যে এইখিনি বহি আছে প্লাছ ইটো অকলে বহি আছে এইটো থাকিব দিয়া আৰু এইটো কি কৰোঁ থাক তই বহি এইটো এটা নলগা জেগাত লাগি আছে সি থাক বহি থাক তই এইটো কাম নাই কেতিয়াও লগৰ ফ্ৰেণ্ড চাগে ঠিক আছে এই বহি থাকক কাষত ই কাষতে বহি আছে এন ইন্টাৰচেকশ্যন বি ঠিক আছে অ'কে তে এতিয়া চোচোন ইয়াতে কাহিনী এটা হ'ল কি হ'ল এইটো লিখিম এন অফ এ ইউনিয়ন বি ইজ ইকুৱেল এন অফ এ লিখিলোঁ দুটা বস্তু কাটা গৈ আছে কি কাটা গৈ আছে এন অফ এ ইণ্টাৰচেকশ্যন বি এন অফ এ ইণ্টাৰচেকশ্যন বি কাটা গ'ল হৈ মাইনাছ মাইনাছ দুটা কাটি দিছে কি মাষ্টৰ হয় এইটো মাইনাছ মাইনাছ দুটা কাটিব পাৰি হা এ ইণ্টাৰচেকশ্যন বি আছে দুটা মাইনাছ মাইনাছ কাটি দিছে এইটো মাইনাছৰ লগত প্লাছ কাটা যাব এইটো প্লাছ কাটা গ'ল দিলোঁ কাটি ঠিক আছে থাকি গ'ল কোন এন অফ এ আৰু থাকিলে কোন এন অফ বি মাইনাছ এন অফ এ ইণ্টাৰচেকশ্যন বি বুজি পালা সেইটোৱে হৈ গ'ল আমাৰ এইটো ফৰ্মুলা ঠিক আছে এটা পৰীক্ষাত এইটো প্ৰুভ কৰিবলৈ আহিছে তিনি মাৰ্ক থাকে কেতিয়াবা দুই মাৰ্কো থাকে তে এন অফ এ ইউনিয়ন বি হ'ল এন অফ এ মাইনাছ এন অফ বি সেইটোৱে মাইনাছডাল ক'ৰ পৰা আহিল বুজি পালা এইবিলাক ছোৱালী গণ্ডগোল ঠিক আছে তে বুজি পাইছোঁ মই এইটো মানে ছোৱালী বুলি কৈছোঁ আৰু তে মানে বহুতৰে এই বস্তুটো খেলি মেলি লাগে এন অফ এ আছে এন অফ বি চেপ্টাৰত সোমালে লাহে লাহে বুজি থাকিবা এই মাইনাছ চিনডাল ক'ৰ পৰা আহিলে তো মাইনাছ চিন এইবিলাক ঢেৰ কাহিনী আৰু বুজিছা তে প্ৰথমকৈ ধুনীয়াকৈ বুজা বস্তু এইটো এই বস্তুটো ক'ৰ পৰা আহিছিলে এইফালৰ পৰা এটা সিফালৰ পৰা এটা মাজত কোনোবা বহি আছে অ'কে তে নেক্সট কি হ'ল পূৰ্ণিমা যোনটোৰ পৰা কাক কোনে এৰিলে সেইফালে চাবা সিফালৰ পৰা কোনোবা কি হ'ল সেইটো কাহিনী চাবা তো ধুনীয়াকৈ ওলাই গ'ল ডেট হৈ গ'ল আমাৰ প্ৰুফ ধুনীয়াকৈ লিখি দিবা পি আৰু ভি দি অসমীয়াত লিখিলে লিখিবা প্ৰমাণিত পালোঁ বুজি এইটোৱে হৈ গ'ল ইয়াৰ ফৰ্মুলা তে ইয়াত মেইন বস্তুটো কি চোৱা ছবিটোত চাবলৈ গ'লে দেখোন একোৱে নাচা আপুনি কি কৰিলে একোৱেইটো কৰা নাই চোৱা মেইন বস্তু হ'লে ছবিটো এই ছবিটো তুমি ধুনীয়াকৈ আঁকিব লাগিব কাঠ পেঞ্চিল লাগিবা গুল চুলবিলাকো ধুনীয়াকৈ দিবা ধুনীয়াকৈ লিখিবা ওপৰৰ ভেনচিত্ৰৰ পৰা লিখিবা আমি পাওঁ আমি লিখিব পাৰোঁ লিখিলোঁ তো ওপৰৰ ভেনচিত্ৰৰ পৰা লিখিব পৰা লিখিব পাৰিলোঁ চোৱা ও এইফালৰ পৰাইছে এইফালৰ পৰাইছে ধুনীয়াকৈ লিখিলোঁ তাৰ কাটা কুটি গ'ল ধুনীয়াকৈ আহিলে তাৰপিছত কি মজা এন অফ এ এন অফ বি আৰু মাইনাছ এন অফ এ ইণ্টাৰচেকশ্যন বি এই বস্তুটোৱে হৈ আছে মাইনাছ এই মাইনাছটো ক'ৰ পৰা আহিলে জানানে দুটা বস্তু কাটা গৈছে গ'ল অৰিজিনেলি কিন্তু প্লাছ আছিলে অৰিজিনেলি কি আছিলে প্লাছ তে মাইনাছৰ লগত প্লাছটো কাটাকৈ গুচি গ'লগৈ থাকিলে মাইনাছ এটা বুজি পালা আৰু তে এইটোতো ধুনীয়াকৈ এইটো কৰিও চাবা হা ঘৰত এবাৰ নিজে প্ৰেক্টিচ কৰি চাবা ঠিক আছে তে আমি আজি দুটা ফৰ্মুলা পালোঁ কেইটা ফৰ্মুলা দুটা ফৰ্মুলা তে এই দুইটা ফৰ্মুলা ইউজ হ'ব এটা ফৰ্মুলা হ'লেতো বুজি পালোঁ পালোঁ তে এইটো হৈ গ'ল এটা ফৰ্মুলা এটা হৈ গ'ল এইটো ফৰ্মুলা এতিয়া মই যদি কওঁ গোটেই চেপ্টাৰটো ওৱান পইণ্ট ওৱানৰ ওৱান পইণ্ট ওৱানৰ বছ হ'ল কোন জানা এইটো এইটো কোনটো এইটো কেনেকৈ মনত ৰাখিম এন অফ এ ইউনিয়ন বি যুগল এন অফ এ প্লাছ এন অফ বি মাইনাছ এন অফ এ ইণ্টাৰচেকশ্যন বি ধুনীয়াকৈ মনত ৰাখিব মাইনাছ চিন থকা এটা মাইনাছ চিন দি পেলাই ধুনীয়াকৈ লিখি দিব লাগে কি কৰিব লাগে মাইনাছ চিন দি ধুনীয়াকৈ লিখি দিব লাগে অ'কে অ'কে ঠিক আছে অ'কে আৰু এটা বস্তু আৰু এটা ছেকেণ্ড ফৰ্মুলা এইটো এই ফৰ্মুলাটো কি আছে ফৰ্মুলাটো ধুনীয়াকৈ আমি বনাইছোঁ এফালৰ পৰা এটা সিফালৰ পৰাহে মাজত কোনোবা এটা বহি থাকে এন অফ ই মাইনাছ বি এফালৰ পৰা সিফালৰ পৰা আহিলে এন মাইনাছ বি মাজত এইটো বহি আছে তে এইটো এটা ফৰ্মুলা ঠিক আছে তে নেক্সট ক্লাছত আকৌ মই ক'ম এইখিনি কথা ঠিক আছে তে আজি আমি চাবলৈ গ'লে চব ফৰ্মুলা শেষ কৰিলোঁ এতিয়া ওৱান পইণ্ট ওৱানত যিমান কুৱেশ্যন হ'ব আজি মই গোটেইকেইটা ফৰ্মুলা ইউজ কৰিলোঁ গোটেইকেইটা ওৱান পইণ্ট ওৱান খালি তিনিটা থকা এটা আছে বাৰু সেইটো পিছত ক'ম এইটো ইয়াক যত যি আমি খেলা নাই খেলিম আমি এ আৰু বি লগতে খেলিম এ আৰু বি লগতে খেলিম তিনি নম্বৰটোক নানো ঠিক আছে তে পিছত এটা পামগৈ চি থকা এটা ফৰ্মুলা আছে মানে এ বি চি থকা তিনিটা বস্তু আহিব সেইটো একদম পিছত আছে সেইটো ইমান হেৰি নহয় তে আমি এ বিত থকালৈহে আমি দুটাক লৈ খেলিম তে দুটাক লৈ থকা যিমানখিনি ফৰ্মুলা আছে মই যদি কওঁ আজি শেষেই হৈ গ'ল দুটাক লৈ থকা ফৰ্মুলা শেষ হৈ গ'ল মই কওঁ ওৱান পইণ্ট ওৱান টু মানে শেষে আৰু 90% শেষে 95% শেষ বুলি ক'বা শেষ মানে কি ফৰ্মুলা আমি চব ইউজ কৰি পেলালোঁ ইয়াতে
indirectly tumi guti bila formula kali kom pam kali kom mane kali mane next class otaru next class ebata mo kom kun tu formula keneke hol ki hol next class question tu mo koman hinsata di jam nine ami jeta question number kali 2 kori dhora hol 2 n of u yat tumi sabasun 2 number jitu question ase tat uliabo dise n of a union b etu parime tat ebla uliabo dise n of b complement tar pisot n of a complement tene ko kiba kibi uliabo dise kalian tu gusti kon thik ase mo ekita ta kothai ko eneu khek koribo lagai asile te next class ot aku lok pam thik ase te ene khek hobo laga asile next class ot aku lok pam thik ase next eneu bhabisu mo ekita khek korim bole bhabi asilu te next ami question number 2 pra start korim thik ase te thank you so much.